আমিৰে শ্বৰিয়ত মুফটি খাইদুল ইছলাম সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ শুভেচ্ছাবাণী উত্তৰ পূব ভাৰতৰ এগৰাকী আগশাৰীৰ ধৰ্মগুৰু আখ্যা প্ৰয়াত আমি মুফতি চাহাবৰ জীৱনক আদৰ্শ জীৱন আখ্যা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুফটি চাহাবৰ জীৱন আৰু পৰিক্ৰমা সামৰি প্ৰস্তুত হৈ থকা স্মৃতিগ্ৰন্থলৈ কি লিখিলে মুখ্যমন্ত্ৰীজনে আমি পঢ়ি শুনাইছোঁ নগাঁও জিলাৰ দাৰুল হাদিছ পৰমাইভেটী মাদ্ৰাছাৰ প্ৰাক্তন অধ্যক্ষ সৰ্বভাৰতীয় জমিয়ত ওলামাৰ প্ৰাক্তন উপ সভাপতি উত্তৰ পূব ভাৰতৰ প্ৰাক্তন আমিৰে চৰিয়ত প্ৰয়াত হজৰত শ্বেখ মুফতি খাইল ইছলাম চাহাবৰ কৰ্মময় জীৱন পৰিক্ৰমাৰ আলোকপাত কৰি এখনি স্মৃতিগ্ৰন্থ প্ৰকাশৰ প্ৰস্তুতি চলোৱা হৈছে বুলি জানিবলৈ পাই আনন্দিত হৈছোঁ সমাজৰ হিতৰ বাবে প্ৰকৃতাৰ্থতে চিন্তা কৰি হাতে কামে ব্ৰতী হোৱা অগ্ৰণী ব্যক্তিসকলৰ জীৱন আৰু কৰ্মৰাজি সমাজৰ বাবে সদায়ে অনুপ্ৰেৰণাৰ উচ্চ হিচাপে ৰৈ যাব সেই পুৰুধা ব্যক্তিসকলৰ জীৱন বিখ্যাৰে আমাৰ মনো সমৃদ্ধ হয় নিজৰ জীৱনকালত প্ৰায়াত হজৰত শ্বেখ মুফতি খাইদুল ইছলাম চাহাবে সমাজৰ শৈক্ষিক আধ্যাত্মিক আৰু সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰখনলৈ অতুলনীয় অৱদান আগবঢ়াই গৈছে উত্তৰ পূব ভাৰতৰ এগৰাকী আগশাৰীৰ ইছলাম ধৰ্মগুৰু হিচাপে সমাজত আধ্যাত্মিকতাৰ প্ৰয়াস আৰু প্ৰচাৰৰ লগতে সমাজ সংস্কাৰৰ ক্ষেত্ৰতো তেওঁ আগবঢ়াই যোৱা অৱদান ভৱিষ্যত প্ৰজন্মৰ কাৰণে নিঃসন্দেহে প্ৰেৰণাৰ অমল উচ্চ হৈ ৰ'ব এইগৰাকী বিশিষ্ট শিক্ষাবিদ সমাজকৰ্মী তথা ধৰ্মগুৰুৰ বৰ্ণময় জীৱন পৰিক্ৰমা সামৰি প্ৰস্তুত কৰিবলৈ লোৱা গ্ৰন্থখনৰ জৰিয়তে তেওঁৰ জীৱন দৰ্শনক নতুন প্ৰজন্মৰ মাজলৈ লৈ যোৱাত সহায়ক হ'ব বুলি মই ভাবো মই গ্ৰন্থ পাঠক সমাজৰ মাজত সমাদ হ'ব বুলি আশা কৰিলো বিৰ ৰিপৰ্ট কে এ চি নিউজ